নমস্কাৰ বন্ধু বান্ধৱীসকল, মই বন্দনাই মোৰ ইউটিউব চেনেল বন্দনাজ অল হবিজ চেনেলটোৰ তৰফৰ পৰা আপোনালোক সকলোলৈকে বন্ধুত্ব দিৱসৰ বহুত বহুত আন্তৰিক শুভেচ্ছা জাচিলোঁ। বন্ধুত্বৰ এনাজৰীডাল মজবুত হ'বৰ কাৰণে এষাৰ কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। সেইবাবেইতো বন্ধুত্বত ইমান টান থাকে, কিয়নো এই সম্পৰ্কত কোনো চৰ্তই নাথাকে। প্ৰতিদিনে লগ নাপালেও কোনো কথা নাই, কিয়নো বন্ধুত্বৰ সম্পৰ্ক সদায় হৃদয়ত থাকে। ধন্যবাদ, বাই বাই।